নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ এটা ভাল খবৰ লৈ আপোনালোকৰ মাজতে আজি উপস্থিত হৈছোঁহি অৱশেষত প্ৰকাশ পালে এক্সাম ডেট নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম হৈছে শ্ৰী অংকুৰ শৰ্মা আৰু আপোনালোকে চাই আছে আপোনালোকৰ আপোন চেনেল জব মিল আছাম য'ত অসম তথা কেন্দ্ৰীয় চৰকাৰৰ বিভিন্ন চাকৰিৰ লগতে চাকৰি সম্পৰ্কীয় বিভিন্ন তথ্য পাতি আৰু প্ৰয়োজনীয় প্ৰকাশ তথ্য পাতিসমূহ প্ৰকাশ কৰা হয় যদি আপোনালোকে পোনপ্ৰথমবাৰৰ বাবে আমাৰ চেনেলটো ভিজিট কৰিছে আৰু আমাৰ চেনেলটো এতিয়াও যদি আমাৰ আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰখা নাই অনুগ্ৰহ কৰি কাষৰ ৰঙা ছাবস্ক্ৰাইব বটনটো প্ৰেছ কৰি তাৰ কাষৰ নটিফিকেশ্যনৰ বেল বটনটো প্ৰেছ কৰি অল কৰি ৰাখিব যাতে আমি আপলোড কৰা প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যনো আপোনালোকে লাভ কৰিব পাৰে আৰু যদি ভিডিঅ'টো চাই ভাল পায় নিশ্চয় ভিডিঅ'টো লাইক কৰক আৰু আপোনালোকৰ বন্ধু বান্ধৱী তথা সা সম্বন্ধীয় মানুহৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে তেওঁলোকে ভিডিঅ'ৰ পৰা উপকৃত হ'ব পাৰে বৰ লগতে ভিডিঅ'টো আৰম্ভ কৰোঁ এটা ভাল খবৰ আপোনালোকলৈ লৈ আহিছোঁ অৱশেষত প্ৰকাশ পালে এক্সাম ডেট বহু অন্তৰ অপেক্ষাত বুলি আমি ক'বলৈ প্ৰায় আমি আজি ডেৰ বছৰ ধৰি এই এক্সামৰ ডেটৰ কাৰণে অপেক্ষা কৰি আছিলোঁ ব'লক চাই লং কোনটো ডিপাৰ্টমেণ্টৰ মই এক্সাম ডেটৰ কথা কৈছোঁ আৰু ইয়াৰ এক্সামসমূহ কেতিয়াৰ পৰা হ'ব বা ইয়াৰ এডমিট কাৰ্ডসমূহ আপোনালোকে কেতিয়াৰ পৰা ডাউনলোড কৰিব পাৰিব যদিহে আপোনালোকে যিকোনো এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে এই কিতাপখন আপোনালোকৰ কাৰণে যথেষ্ট প্ৰয়োজনীয় হ'ব পাৰে কিতাপখনৰ নাম হৈছে জেনেৰেল নলেজ কুৱেশ্যন এণ্ড এনচাৰ বেংক এই কিতাপখন আগন্তুক সকলো ধৰণৰ এক্সামৰ কাৰণে যথেষ্ট প্ৰয়োজনীয় হ'ব যদিহে আপোনালোকে কিনিব বিচাৰে কিতাপখনৰ তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত ইয়াৰ বাই লিংক দিয়া হৈছে তাৰ পৰা আপোনালোকে অনলাইন পে'মেণ্টৰ মাধ্যমত এই কিতাপখন কিনিব পাৰিব ধন্যবাদ চ' এই ন'টিফিকেশ্যনখন প্ৰকাশ পাইছে গভমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰি অফ ৰেলৱে ৰেলৱে ৰিক্ৰুইটমেণ্ট ব'ৰ্ডৰ ফালৰ পৰা আৰু ইয়াৰ এই এডভাৰটাইজমেণ্ট নম্বৰটো আছে চি ই এন টু থাউজেণ্ড জিৰ' থ্ৰী অব্লিক টু থাউজেণ্ড নাইনটিন ৰিক্ৰুইটমেণ্ট ফৰ ভেৰিয়াছ প'ষ্ট অফ মিনিষ্ট্ৰিয়েল এণ্ড আইচলেশ্যন কেটেগৰী অৰ্থাৎ যি গ্ৰেড ফ'ৰ কেটেগৰী পদ আছিল সেই পদসমূহৰ ৰিকুইটমেণ্ট আছিলে আৰু এইসমূহৰ ডেটৰ যদি আপোনালোকে ইণ্ডিয়ান ৰেলৱে গ্ৰেড ফ'ৰৰ পদৰ বাবে দুহেজাৰ ঊনৈছ চনতে এপ্লাই কৰিছিল তেতিয়াহ'লে আপোনালোকৰ কাৰণে ভাল খবৰ কিয়নো ইয়াৰ এক্সাম ডেট প্ৰকাশ পাইছে চ' ব'লক চাই লওঁ ইয়াত কি কি কথা উল্লেখ কৰা হৈছে প্ৰথম পইণ্টত কোৱা হৈছে যে ত্ৰিছটা কেটেগৰীত ইয়াৰ নটিফিকেশ্যনৰ কাৰণে ন'টিফিকেশ্যন দিয়া হৈছিল ত্ৰিছটা বিভিন্ন ধৰণৰ কেটেগৰী কাৰণে ইয়াত এডভাৰ্টাইজমেণ্ট দিয়া হৈছিল তাৰপৰা ইয়াৰ যি এপ্লিকেচন আছিল দুহেজাৰ ঊনৈছ চনতে প্ৰকাশ পোৱাৰ পিছত পোন্ধৰ দহ দুহেজাৰ বিছৰ পৰা বিছ দহ দুহেজাৰ বিছলৈ অৰ্থাৎ পাঁচদিন সময় দিয়া হৈছিল আপোনাৰ এপ্লিকেশ্যনখন চেক কৰিবৰ কাৰণে আপোনাৰ আপোনাৰ এপ্লিকেশ্যনখন কাৰেক্ট আছেনে ৰিজেক্ট আছে ইয়াৰ ওপৰত মই ইতিমধ্যে ভিডিঅ' বনাই আপোনালোকক জনাইছিলোঁ চ' যদি আপোনালোকে চালে ভাল কথা এতিয়া চাব নোৱাৰিব আৰু তিনি নম্বৰ পইণ্টত দিয়া হৈছে এটা চিংগল ষ্টেজ চি বি টি অৰ্থাৎ কম্পিউটাৰ বেজ ষ্টেজ এজ পাৰ ডিটেইলছ প্ৰভাইড ইন চি এন ই টু থাউজেণ্ড জিৰ' থ্ৰী অব্লিক নাইনটিন ডিউলি অবজাৰ্ভিং ক'ভিড নাইণ্টিন গাইডলাইন উইল বি হোল্ড ট্ৰেভেলিং বিটুইন ফিফটিন টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি টু টুৱেণ্টি থ্ৰী টুৱেলভ টু থাউজেণ্ড টুৱেণ্টি অৰ্থাৎ ক'ভিড প্ৰট'কলৰ বিভিন্ন ধৰণৰ গাইডলাইনছসমূহ ফল' কৰি ছিংগুল চি বি টি অকল কেৱল এটা চি বি টি অনুষ্ঠিত হ'ব কিয়নো ইয়াৰ পিছত ফিজিকেল টেষ্ট অনুষ্ঠিত হ'ব ছিংগল চি বি টি অৰ্থাৎ কম্পিউটাৰাইজ টেষ্ট অনুষ্ঠিত হ'ব যি ত্ৰিছটা কেটেগৰী যি গ্ৰুপ ডিৰ পদ আছিল ৰেলৱে ঊনৈছশ দুহেজাৰ ঊনৈছ চনতে ওলাইছিল পদ প্ৰায় এক লাখ পদৰ বাবে এই ভেকেঞ্চি বিচৰা হৈছিল এই পদসমূহৰ পৰীক্ষা অহা পোন্ধৰ ডিচেম্বৰ অৰ্থাৎ আজি যিহেতু চাৰি ডিচেম্বৰ আমি ভিডিঅ'টো বনাই থাকোঁতে অহা পোন্ধৰ ডিচেম্বৰ দুহেজাৰ বিছৰ পৰা ত্ৰিছ ডিচেম্বৰ দুহেজাৰ বিছলৈ বিভিন্ন চেণ্টাৰসমূহত অনুষ্ঠিত হ'ব আৰু তাত উল্লেখ কৰিছে দ্য লিংক অফ দ্য ভিউই ভিউইং ইন দ্য একজাম চিটি এণ্ড ডেট অফ ডাউনলোডিং অফ ট্ৰেভেলিং অথৰিটি ফৰ এছ চি এণ্ড এছ টি কেটেগৰী উইল বি এভেইলেবল অল আৰ বি ৱেবচাইট ইন ডিঅলি ক্ল'জ অফ টেন ডেইজ পিৰিয়ড অফ ষ্টাৰ্ট অফ এক্সামিনেশ্যন অৰ্থাৎ পাঁচ দহ দিনৰ আগৰ পৰা আপোনালোকৰ এক্সাম চিটি লগতে আপোনালোকৰ এডমিট ডাউনলোডৰ লিংক ইত্যাদি প্ৰকাশ পাব ষ্টাৰ্ট আৰম্ভ হোৱা পৰীক্ষা আৰম্ভ হোৱা দহ দিনৰ পূৰ্বৰ পৰা অৰ্থাৎ যাৰ যিসকলৰ পৰীক্ষা পোন্ধৰ তাৰিখে আছে অহা কাইলৈ অৰ্থাৎ পাঁচ ডিচেম্বৰৰ তাৰিখে তেওঁলোকৰ এই এডমিট কাৰ্ডসমূহ প্ৰকাশ পাব আৰু কোনটো চেণ্টাৰত আপোনালোকে পৰীক্ষা ইয়াৰ সম্পৰ্কেও আপোনালোকে গম পাব লগতে আপোনাৰ যদি আপুনি এছ টি বা এছ চি কেটেগৰী হয় তেতিয়াহ'লে তেওঁলোকৰ কাৰণে ফ্ৰী পাছ দিয়া হ'ব ইণ্ডিয়ান ৰেলৱেৰ তৰফৰ পৰা অৰ্থাৎ ৰে'লৱেত ট্ৰেইনৰ মাধ্যমত আপুনি এজেগাৰ পৰা আন জেগালৈ যাব পাৰিব তেওঁলোকৰো যি ফ্ৰী টিকেট সেই ফ্ৰী টিকেটৰ ব্যৱস্থা পৰীক্ষাৰ দহ দিনৰ পূৰ্বে কৰা হ'ব আৰু ইয়াত আপোনালোকক শ্লিপাৰ মানে শ্লিপিং দবাৰ শ্লিপিং মানে আপোনালোকক ক'ব লাগিব কি অহা যোৱাৰ সকলো খৰচা ৰেলৱে বহন কৰিব আপোনালোকে জেল ডবাৰ লগতে শ্লিপাৰো ব্যৱস্থা সহায় ল'ব পাৰিব কিন্তু আপোনাৰ ফাৰ্ষ্ট ক্লাছ বা ছেকেণ্ড ক্লাছ আছে তেতিয়া থাৰ্ড ক্লাছ ছিলেবাৰত আপোনালোকে যিটো আমাৰ থাৰ্ড ক্লাছ আছে আপুনি পাৰিব তাত ল'ব চ' ইত্যাদি সম্পৰ্কে আপোনালোকে গম পাব যদিহে যেতিয়া প্ৰকাশ পায় কাইলৈ পৰা আমি আপোনালোকক কেনেদৰে কৰি দেখাই দিম লগতে আৰু এটা কথা ইয়াত উল্লেখ কৰিছে ডাউনলোড এডমিট কাৰ্ডৰ কথা ডাউনলোড এডমিট কাৰ্ডৰ কথা আপোনালোকে ডাউনলোড কৰিব পাৰিব আপোনালোকৰ এডমিটখন কেৱল চাৰিদিনৰ পূৰ্বে আপোনাৰ যদি পোন্ধৰ তাৰিখে এক্সাম আছে তেতিয়া আপোনালোকে ন তাৰিখ চৰি এঘাৰ তাৰিখ মানে আপোনালোকে এডমিটখন ডাউনলোড কৰিব পাৰিব তাৰপিছতে আৰু সকলো আৰ আৰ বি অৰ্থাৎ আমাৰ অসমৰ কাৰণে আমি বা নৰ্থ ইষ্টৰ কাৰণে আমি আৰ আৰ বি গুৱাহাটী ৱেবছাইটটো সহায় ল'ব পাৰোঁ সেই ৱেবছাইটটো হৈছে আৰ আৰ বি গুৱাহাটী বুলি আপোনালোকে ছাৰ্চ কৰিলে যিটো অফিচিয়েল ৱেবছাইট আছে প্ৰথম চাইটটো আপোনালোকে খোল খাব তাতকৈ আপোনালোকে আপোনাৰ এডমিটখন ডাউনলোড কৰি পাব চ' ইয়াকৈ ভিডিঅ'টো ভাপ্ত কৰিছোঁ আৰু এই এডভাৰটাইজমেণ্টটো প্ৰকাশ মানে কুঁৱাৰ পৰা আৰু ইণ্ডিয়া ৰে'লৱে ৰিক্ৰুটমেণ্ট বৰ্ডৰ তৰ পৰা এই যিটো গাইডলাইনছ থকা বা যিটো আগন্তুক পৰীক্ষা সম্পৰ্কীয় এটা জাননী প্ৰকাশ পাইছিল চ' আপোনালোকে নিশ্চয় যদি আপোনালোকে এপ্লাই কৰিছিল তেতিয়াহ'লে পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰ কৰক মাত্ৰ দহদিন সময় আছে চ' ইয়াৰ পৰা বিভিন্ন কুৱেশ্যন কেটেগৰী আমি ইয়াত আৰ বি গুৱাহাটী বুলি এখন অলৰেডি প্লে'লিষ্ট বনাই ৰাখিছোঁ তাৰপৰা আপোনালোকৰ প্লেলিষ্টত গৈ চাব পাৰিব মই ভিডিঅ' ডেষ্ট লাষ্টত এই প্লে'লিষ্টখন দি দিছোঁ আপোনালোকে চাব পাৰিব তাত বিভিন্ন ধৰণৰ প্ৰশ্ন সন্নিষ্ট কুৱেশ্যন দি থোৱা আছে ধন্যবাদ জয় অসম